নমস্কাৰ বন্ধুসকল, এক্সেল শিকোৱা শিতানলৈ আপোনাক স্বাগতম। আজি আমি শিকিম চেলাৰী শ্বীট কেনেকৈ বনায়। আপুনি যদি কোনোবা কোম্পানীত কাম কৰিবলৈ যায় কম্পিউটাৰ অপাৰেটৰ হিচাপে, তেতিয়া হয়তো আপুনি চেলাৰী শ্বীট বনাবলগীয়া হ'ব পাৰে। আজি আমি এটা কোম্পানীৰ চেলাৰী শ্বীট কেনেকৈ বনায় এই বিষয়ে আপোনালোকক দেখাম। ইয়াত এখন চাৰ্ট আছে। ইয়াত আপুনি কোম্পানী নামটো দিব পাৰে। কোম্পানী নামটো ইয়াত দিব। ইয়াত চেলাৰী শ্বীট ফৰ দ্য মান্থ অফ অক্টোবৰ 2022। আমাক প্ৰথমে লাগিব চিৰিয়েল নম্বৰ, নেম, ৰেজিগনেশ্যন, ডেইলি ৱেজেছ, প্ৰেজেণ্ট চেলাৰী, এডভান্স, ডিউ চেলাৰী আৰু একাউণ্ট নম্বৰ। এতিয়া আপোনাক মই প্ৰেক্টিকেলি কৰি দেখাই আছোঁ। এটা কোম্পানীত হৰি HR মেনেজাৰ হয়। তেওঁ ডেইলি হাজিৰা হৈ গ'ল, তেওঁ মান্থলি চেলাৰী হৈ গ'ল 40,000। এতিয়া ডেইলি হাজিৰা কেনেকৈ হ'ব সেইটো উলিয়াবৰ কাৰণে আমি প্ৰথমে ইকুৱেল টু তেওঁ চেলাৰী 40,000 ডিভাইডেড বাই 30, মানে 30 দিনে একমাহ হয়। 30 দিনত মানে ডেইলি হাজিৰা কিমান পৰিব এতিয়া ওলাব। হৰিয়ে ডেইলি হাজিৰা হ'ব 1333 টকা 33 পইচা। আৰু মইনা হ'ল কোম্পানীটোৰ GM। তেওঁৰ চেলাৰী হৈ গ'ল 1,20,000 ডিভাইডেড বাই 30, তেওঁ ডেইলি ৱেজেছ 4,000। আৰু সোণমণি হৈ গ'ল PM। তেওঁ 1,00,000 টকা চেলাৰী ডিভাইডেড বাই 30, তেওঁ ডেইলি ৱেজেছ 3,333 টকা 33 পইচা। আৰু ৰাজীৱ বৰা হৈ গ'ল BPM। তেওঁ চেলাৰী 80,000 ডিভাইডেড বাই 30, তেওঁ ডেইলি হৈ গ'ল 2,664 টকা 65 পইচা। এতিয়া প্ৰেজেণ্ট মানে আপুনি মাহটোত কিমান দিন কাম কৰিলে। হৰিয়ে কাম কৰিলে 30 দিন। 30 দিনে এক মাহত 30 দিন থাকে, সকলো দিনত তেওঁ প্ৰেজেণ্ট আছে। মইনা GMয়ে 25 দিনহে প্ৰেজেণ্ট আছিলে, 5 দিন তেওঁ ছুটীত গৈছিলে। সোণমণিয়ে 30 দিন আছিলে আৰু ৰাজীৱ বৰাও সম্পূৰ্ণ মাহটো কাম কৰিছে। এতিয়া আমি তেওঁ টোটেল চেলাৰী কিমান পাব মাহটোত সেইটো উলিয়াবলৈ হ'লে ইকুৱেল টু এই 30ত ক্লিক কৰিব, ইনটু ডেইলি ৱেজেছ। ডেইলি ৱেজেছ আৰু দিনটো মাৰি দিলে, দিনটো আমি ইনটু কৰিলে টোটেল চেলাৰী আহি যাব। তেওঁ এতিয়া এক মাহত 40,000 টকা চেলাৰী বনিছে। এতিয়া চিম্পুল আমি এইটো ফৰ্মুলা লগালোঁ। ফৰ্মুলা লগোৱাৰ পিছত এইটো এনেকৈ ড্ৰেগ কৰি টানি দিলে গোটেইকেইজনৰ মান্থলি চেলাৰীটো আহি যাব। হৰি 40,000, মইনা 1,00,000, সোণমণি 1,00,000 আৰু ৰাজীৱ বৰা 80,000। এতিয়া কোম্পানীত থাকিলে তেওঁলোকেতো এডভান্স ল'ব। হৰিয়ে 5,000 টকা এডভান্স লৈছিলে অক্টোবৰ মাহত, আৰু মইনাই লৈছিলে 10,000 টকা, সোণমণিয়ে লৈছিলে 10,000 টকা আৰু ৰাজীৱ বৰাই লৈছিলে 5,000 টকা। এতিয়া আমি এডভান্স কাটি তেওঁৰ একাউণ্টত কিমান টকা যাব সেইটো জানিবলৈ হ'লে ইকুৱেল টু এইটো যে টোটেল চেলাৰীটো, টোটেল চেলাৰী মাইনাছ 5,000। এতিয়া এণ্টাৰ প্ৰেছ কৰিলে তেওঁ একাউণ্টত কিমান টকা যাব সেইটো ইয়াত আহি যাব। 35,000 টকা
তেওঁ একাউণ্ট ট্ৰেন্সফাৰ হ'ব। ইয়াত চিম্পলি ইয়াত ধৰি ড্ৰেগ কৰি দিব। এতিয়া সকলোৰে একাউণ্টত কেইটকা পইচা যাব ইয়াত আহি যাব। বুজি পাইছে নিশ্চয়। ধন্যবাদ।